ভালনে মই যে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ ক্লাছ ছিক্সৰ অসমীয়াৰ প্ৰথম শ্বৰ্ট কুৱেশ্যনখিনি সকলোৱে ভালদৰে শুনি যাব আৰু যদি মোৰ চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব যাতে আগলৈ আহি থকা ভিডিঅ'বোৰ পাই থাকে আজি আৰম্ভ কৰিছোঁ ক নম্বৰ ক্লাছ ছিক্সৰ কবিতাটোৰ হয় সবাতোকৈ আপোন কবিতাটোৰ প্ৰশ্নটোৰ হয় কবি কাক সবাতোকৈ আপোন বুলি কৈছে কবিয়ে কবিতাটোত কাক সবাতোকৈ আপোন বুলি কৈছে সুধিছে এনচাৰ হ'ব নিজৰ আই স্বদেশ আৰু মাতৃভাষাক সবাতোকৈ আপোন বুলি কৈছে দুই নম্বৰ স কবিয়ে প্ৰাণৰ চিনাকী বুলি কাৰ কথা কৈছে উত্তৰ কবিয়ে স্বদেশৰ নগৰ গাঁও জান জুৰিক প্ৰাণৰ চিনাকী বুলি কৈছে গ নম্বৰ কবিয়ে অন্তৰৰ ভাৱ কিহেৰে প্ৰকাশ কৰাৰ কথা কৈছে উত্তৰ কবিয়ে নিজৰ ভাষাৰে অন্তৰৰ কুমলীয়া ভাৱ প্ৰকাশ কৰাৰ কথা কৈছে ঘ নম্বৰ কবিয়ে জগতখন কাৰ যোগেদি চিনি পাবলৈ আশা কৰিছে এনচাৰ হ'ব উত্তৰ নিজ মাতৃ স্বদেশ আৰু মাতৃভাষাৰ জৰিয়তে ওম নম্বৰ সুবিশাল পৃথিৱীত কাৰ সৈতে কেনেকৈ শোজ দিবলৈ কবিয়ে ইচ্ছা কৰিছে উত্তৰ একতাৰ দোলেৰে হাতে ধৰা ধৰিকৈ সকলোৱে লগ সকলোৰে লগত শোচ দিবলৈ কবিয়ে ইচ্ছা প্ৰকাশ কৰিছে এইটো হ'ল ক্লাছ ছিক্সৰ সবাতোকৈ আপোন কবিতাটোৰ প্ৰথম পাৰ্টটো হয় নেক্সট পাৰ্টটো দিম প্ৰথম পাৰ্টত মই শ্বৰ্ট কুৱেশ্যনখিনি দিছোঁ নেক্সট পাৰ্টত মই লংখিনি দিম সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব যাতে নেক্সট পাৰ্টটো পায় তাৰে আশা কৰি মই আজিৰ ক্লাছটো সমাপ্ত কৰিছোঁ